যিমানেই কওক, কিছুমান মানুহৰ সঁচাকৈ গাত কথা নালাগে। উদাহৰণ নিদিওঁ, প্ৰতিবেদনটো চালেই গম পাব কাক উদ্দেশ্যে এই কথা কোৱা হৈছে। নাম নকলে আপোনালোকে জানিবই তেখেত কোন। সেয়েহে সদায় চালেও আমনি নলগা প্ৰথমে সেই পুৰণি মন্তব্যটো। অসমীয়া ছবি মই এখনো চোৱা নাই এতিয়ালৈকে, আৰু বাকী মুভিবিলাকক মই আই ডু নট গিভ মোৰ ইম্পৰ্টেঞ্চ। মই নাভাবোঁ যে বহুত ভাল হৈছে, বহুত ভাল হ'লে বহুত দৰ্শক গ'লহেঁতেন চাবলৈ। হিন্দী মই চব মুভি চাইছোঁ। এবাৰ আহিছোঁ মূল প্ৰসংগটোলৈ। যোৱা দুদিনৰ পূৰ্বে অভিনেতা ৰবি শৰ্মাৰ ছবছৰৰ অন্তত এখন চলচ্চিত্ৰ মুক্তি লাভ কৰিছিল, যিখন চলচ্চিত্ৰৰ নাম আছিল ব্লেক এণ্ড হোৱাইট। পিছে ছবিখনক লৈ নহয়, একাংশ অসমীয়া সংগীত শিল্পী আৰু অভিনেতাক লৈ ৰবি শৰ্মাৰ আক্ষেপ আছিল। আৰু সেই বিশেষ ব্যক্তিসকলে ৰবি শৰ্মাৰ ছবিখনক লৈ আজিলৈকে কোনো এটা বিজ্ঞাপনমূলক পোষ্ট বা এটা আপডেট এই সময়লৈকে নিদিলে। এই ক্ষেত্ৰত অভিনেতা ৰবি শৰ্মাই আক্ষেপ কৰাৰো কাৰণ আছে, কিয়নো ৰবি শৰ্মাই কোনোদিন কেতিয়াও কোনো ব্যক্তিৰ প্ৰতি ভেদভাৱ নাৰাখি নিজৰ লগতে সদায় বেলেগৰ ছবিকো প্ৰমোচন বা বিজ্ঞাপন কৰি থাকে বিভিন্ন সময়ত। কিন্তু ৰবি শৰ্মাৰ ছবিৰ বেলিকাত সেই বিশেষ নামধাৰী ব্যক্তিসকলে কোনো এটা প্ৰমোচন বা বিজ্ঞাপনমূলক মন্তব্য এই সময়লৈকে নকৰা ৰবি শৰ্মাৰ বেয়া লগা বা দুখ লগাটো স্বাভাৱিক কথা। আৰু এই সংক্ৰান্তত আমি তিনিদিন ধৰি ধাৰাবাহিক প্ৰতিবেদন আগবঢ়াই আহিছিলোঁ। আমাৰ প্ৰতিবেদনৰ আগধৰিয়েই হওক বা কাকতলীয়ভাৱেই হওক, অন্তত আজিৰ দিনটোলৈকে অসমৰ জনতাৰ সাৰ্থক জুবিন গাৰ্গে ৰবি শৰ্মাৰ ছবিখনৰ ওপৰত দুটাকৈ আহ্বান জনালে। হাই সকলোকে, মৰম জনাইছোঁ। আৰু মোৰ বন্ধু ৰবি শৰ্মাৰ নতুন ছবি ব্লেক এণ্ড হোৱাইট ৰিলিজ হৈছে পৰহি, আৰু চিনেমাখনৰ সকলোকে ছবিগৃহলৈ আহি চাবলৈ অনুৰোধ জনাইছোঁ। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা, মৰম থাকিল চিনেমাখনৰ প্ৰতি। আহক আমি একেলগে চাওঁ ব্লেক এণ্ড হোৱাইট। আনকি যুৱ সমাজৰ ক্ৰাছ দীপলিনা ডেকায়ো ছবিখনৰ ওপৰত এটা সৰুকৈ হ'লেও আপডেট দিলে। কিন্তু নাই, প্ৰকৃতপক্ষে যিগৰাকী ব্যক্তিয়ে এনেবোৰ ক্ষেত্ৰত আগভাগ ল'ব লাগিছিল তেওঁৰ কিন্তু কোনো চেন মোকাম নাই। অন্যফালে দীপলিনা ডেকাৰ এটা ভিডিঅ' গীতৰ ভালপোৱাখিনিক জানিবলৈ সেই বিশেষ নামধাৰী ব্যক্তিগৰাকীৰ কিন্তু ঠিকেই সময় ওলায়। অথচ চলচ্চিত্ৰ বিত্ত নিগমৰ দৰে গুৰুদায়িত্ব পালন কৰি থকাৰ পাছতো সেই ব্যক্তিগৰাকী নাই কাণহাৰ, নাই খা খবৰ। এক কথাত ক'বলৈ গ'লে অলৰসৰ ৰূপত যেন এটা শিলৰ প্ৰতিমূৰ্তি। পিছে দিন উকলি নগ'লে শেহতীয়া পৰ্যায়ত বিজেপিৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিতাৰ দৰে সাংস্কৃতিক কৰ্মীয়ে ৰবি শৰ্মাক অকলশৰীয়া নহয় বুলি চুটিকৈ হ'লেও এটা সান্ত্বনাসূচক মন্তব্য দিলে। ৰবি শৰ্মা কেনেকৈ কল হ'ল? ৰবি শৰ্মা এগৰাকী অসমৰ আগশাৰীৰ অভিনেতা। তেওঁ বিগত 25 বছৰ এটা শক্তিশালী স্থিতিৰে মানুহৰ হৃদয় জয় কৰি আছে। ৰবি শৰ্মা অকলশৰীয়া নহয়। ৰবি শৰ্মাৰ সৈতে অসমৰ কলামুদী ৰাইজ আছে, এগৰাকী ভাল অভিনেতা। 25 বছৰ তেওঁ সুন্দৰভাৱে অভিনয় কৰিছে। ৰবি শৰ্মাৰ লগত আমি সকলো আছোঁ। ৰবি শৰ্মাৰ আমি ব্লেক এণ্ড হোৱাইট চাব আহ্বান জনাবলৈ প্ৰতিখন অসমীয়া চিনেমা চাওক, ব্লেক এণ্ড হোৱাইট চাওক, অনুৰ চাওক, প্ৰতিখন আৰু যি যি চিনেমা আহিবলগীয়া আছে প্ৰত্যেকখন অসমীয়া চিনেমা চাওক। ৰবি শৰ্মাৰ আমি ফেন হয়। মই নিজে তেওঁ ৰবি শৰ্মাৰ অভিনয় ভাল পাওঁ। এগৰাকী সুদৰ্শন অভিনেতা, শক্তিশালী। তেওঁ মানে সকলোতে, ষ্টাণ্টৰ পৰা ডান্সৰ পৰা তেওঁ অভিনয়লৈকে সকলো ক্ষেত্ৰত আগবঢ়া। ৰবি শৰ্মাৰ আমি ফেন, গতিকে তাক ক'বলগীয়া একো নাই। অকলশৰীয়া নহয়, সকলো আছে। ব্যুৰো রিপোর্ট, অসম লাইভ 24।